অসমবাসীৰ বাবে আৰু এটা অতি ভয়াবহ খবৰ। ইতিমধ্যে আমি অসমবাসীয়ে বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি আহিছোঁ আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মীয়মান অৱস্থাতে তাৰ যি ভয়াৱহতা, ইতিমধ্যে আমি প্ৰতিটো মুহূৰ্ততে বাৰিষা অহাৰ লগে লগে আমি ইয়াৰ দেখি আহিছোঁ। আৰু ইয়াৰ সমান্তৰালভাৱে আমি শেহতীয়াকৈ উজনি অসমৰ ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাটলৈকে যোৱা বাৰিষা যিধৰণে নদী বান্ধৰ কাৰণে আমি ভয়াৱহ বানপানী দেখিলোঁ, ডিব্ৰুগড় জিলা সম্পূৰ্ণৰূপে ডুব গ'ল। ইয়াৰ সমান্তৰালভাৱে কুৰিচু নদী বান্ধৰ কাৰণে নামনি অসমত যি আমি ভয়াৱহ নদী বান্ধ ইতিমধ্যে আমি দেখিছোঁ, বা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বা ৰঙানদী জলবিদ্যুৎ প্ৰকল্প বা নাগালেণ্ডৰ নিপকু নদী বান্ধৰ পানী এৰি দিয়াৰ ফলত গোলাঘাটৰ 60% অঞ্চল কেনেকৈ প্লাৱিত হ'ল সেয়া দেখিছোঁ। আৰু ইয়াৰ সমান্তৰালভাৱে কপিলী বৰপানী নদীৰ ওপৰত ডিমা হাছাও উমৰাংচু নদী বান্ধৰ ফলত কেনেকৈ নগাঁও জিলা প্লাৱিত হৈছে আমি দেখিছোঁ। আৰু আমি অসমবাসী ৰাইজে এতিয়া আমি বাস্তৱ ক্ষেত্ৰত আমি দেখিছোঁ যে অসমখন এতিয়া এটা চৰিয়াৰ দৰে হৈ পৰিছে। কাৰণ অৰুণাচল প্ৰদেশত যেতিয়াই নদী বান্ধৰ পানী এৰে তেতিয়া উজনি অসম প্লাৱিত হয় ভয়াৱহ ৰূপত, আৰু নামনি অসমত ভূটানত নদী বান্ধৰ পানী এৰাৰ লগে লগে নামনি অসম প্লাৱিত হয়, আৰু নাগালেণ্ডত নিপকু হাইড্ৰ' পাৱাৰ প্ৰজেক্টৰ, দৈয়াং হাইড্ৰ' পাৱাৰ প্ৰজেক্টৰ পানী গেট এৰি দিয়াৰ লগে লগে গোলাঘাট, কাজিৰঙালৈকে প্লাৱিত হয়, আৰু ডিমা হাছাওত নদী বান্ধৰ পানী ইয়াৰ লগে লগে নগাঁও প্লাৱিত হয়। এই ভয়াৱহতাৰ মাজত পুনৰ অৰুণাচলত কেন্দ্ৰীয় চৰকাৰে 13টাকৈ বৃহৎ নদী বান্ধৰ অনুমোদন দিয়াৰ খবৰ ইতিমধ্যে পোহৰলৈ আহিছে। আৰু মুঠ 12,723 মেগাৱাট অতিৰিক্ত পুনৰ নতুনকৈ বিদ্যুৎ উৎপাদনৰ কাৰণে তেওঁলোকে লক্ষ্য কৰি লৈছে। আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰোধিতা কৰাৰ সময়তে আমি বাৰম্বাৰ কৈছিলোঁ যে সেয়া কেন্দ্ৰই অৰ্থাৎ যোন চৰকাৰে নহওক লাগিলে, কংগ্ৰেছ হওক, বিজেপি হওক বা আন চৰকাৰ হওক, দিল্লীয়ে কেন্দ্ৰই অৰ্থাৎ ৰাষ্ট্ৰই অৰুণাচল প্ৰদেশত 1,00,000 মেগাৱাট আৰু ভূটানত 32,000 মেগাৱাট, মুঠ 1,32,000 মেগাৱাটৰ বিদ্যুৎ উৎপাদনৰ কাৰণে তেওঁলোকে লক্ষ্য স্থিৰ কৰি লৈছিলে। আৰু 2025 চনৰ ভিতৰত 50,000 মেগাৱাট কেৱল অৰুণাচলতে উৎপাদন কৰাৰ তেওঁলোকে লক্ষ্য স্থিৰ কৰি লৈছিলে। কেৱল বন আৰু পৰিৱেশ সংক্ৰান্তীয় কিছু অনুমোদন লাভ নকৰাৰ কাৰণে সুহুকা পিছলা নীতিৰে তেওঁলোক আগবাঢ়িছে, কিন্তু শেহতীয়াকৈ পুনৰ তেওঁলোকে 12,723 মেগাৱাট যিকোনো প্ৰকাৰে, যিকোনো চৰ্তত তেওঁলোকে এই উৎপাদন কৰিব বুলি কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু এই 13টা ভয়াৱহ নদী বান্ধৰ অনুমোদন ইতিমধ্যে অৰুণাচল চৰকাৰে তাত সন্মতি প্ৰকাশ কৰিছে। যোৱা ছেপ্টেম্বৰ মাহৰ মাজভাগত নিপকু, NHPCকে ধৰি 4টা নদী বান্ধ নিৰ্মাণকাৰী সংস্থাই অৰুণাচলৰ মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডু ডাঙৰীয়াৰ লগত ইতিমধ্যে বৈঠকত বহিছে যোৱা ছেপ্টেম্বৰ মাহত। এই তথ্য ইতিমধ্যে পোহৰলৈ আহিছে। আৰু এই যিকেইটা সংস্থা, NHPC, নেপকুকে ধৰি 4টা নিৰ্মাণকাৰী সংস্থা, তেওঁলোকে এই নতুনকৈ 13টা নদী বান্ধ নিৰ্মাণৰ ক্ষেত্ৰত যি তেওঁলোকে সমস্যাৰ সন্মুখীন হোৱাৰ কথা অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ আগত দাঙি ধৰিছে। আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই সকলো সমস্যা দূৰ কৰি সম্পূৰ্ণৰূপে নতুনকৈ 13টা 12,723 মেগাৱাট নতুনকৈ বিদ্যুৎ উৎপাদন কৰিবৰ কাৰণে সহযোগিতা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে। এবাৰ আপোনালোকে ভাবক, কেৱল সোৱণশিৰি নদীত ইতিমধ্যে 2,000 মেগাৱাটৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মীয়মান অৱস্থাত কেনেকৈ ভয়াৱহ বানপানী হৈছে, আজি টানেল ভাঙিছে, কালি শ্ৰমিকৰ মৃত্যু হৈছে, পৰহি পাহাৰ খহি গৈছে, সেই একেখন নদীতে এতিয়া তাৰ মধ্যভাগত মিডুল সোৱণশিৰি হিচাপে এটা 1,800 মেগাৱাটৰ নতুন নদী বান্ধৰ কাম আৰম্ভ কৰিছে, আৰু তাৰ ওপৰ ভাগত আপাৰ সোৱণশিৰি নামেৰে আৰু 2,000 মেগাৱাটৰ আন এটা, মুঠ 3টা সোৱণশিৰি নদীতে 5,800 মেগাৱাটৰ ভয়াৱহভাৱে নদী বান্ধ বিদ্যুৎ উৎপাদনক্ষম 3টা নদী বান্ধৰ কাম তেওঁলোকে আৰম্ভ কৰিবলৈ আগবাঢ়িছে। আৰু লোহিত আপোনালোকে জানে যে অৰুণাচলৰ লোহিত যি আঞ্জাও জিলাত থকা লোহিত নদী, সেই লোহিত নদীৰ ওপৰত 3,092 মেগাৱাটৰ সৰ্ববৃহৎ আন এটা নদী বান্ধৰ কাম ইতিমধ্যে তেওঁলোকে আৰম্ভ কৰিছে। আৰু চিয়াং নদীৰ ওপৰত আপোনালোকে জানে আন দহটা নদী বান্ধৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে। অৰ্থাৎ মুঠ তেওঁলোকে 25 চনৰ ভিতৰত 50,000 মেগাৱাটৰ যদি লক্ষ্য স্থিৰ কৰিছিলে, তেওঁলোকে পুনৰ বন আৰু পৰিৱেশ সংক্ৰান্তীয় অনুমোদন লাভ নকৰাৰ কাৰণে ইতিমধ্যে তেওঁলোকে তাৰ
তাতকৈ কম হলেও 12,723 মেগাৱাট ইতিমধ্যে সকলো ধৰণৰ অনুমোদন তেওঁলোকে লাভ কৰিছে। গতিকে ভয়াবহ। আপোনালোকে ভাবক এবাৰ যে চিয়াং, দিবাং আৰু লোহিত এই তিনিওখন নদী লগ হৈ ব্ৰহ্মপুত্ৰ হৈ নামি আহিছে। এই ব্ৰহ্মপুত্ৰৰ আটাইকেইখন নদী, যি তিনিখন নদীৰ পৰা ব্ৰহ্মপুত্ৰ নদী হৈ বাগৰি গৈছে, সেই তিনিখন নদীতে এতিয়া ভয়াবহভাৱে কেইবাটাও বৃহৎ নদী বান্ধৰ পুনৰ তেওঁলোকে পৰিকল্পনা কৰিছে। গতিকে এটা দুটা নদী বান্ধেৰে আমাক যি জলাকলা খুৱাইছে, এই যদি হাজাৰ হাজাৰ মেগাৱাট বিদ্যুৎ উৎপাদনক্ষম নদী বান্ধসমূহ সম্পূৰ্ণ হৈ উঠে, কি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব এবাৰ আপোনালোকে কল্পনা কৰক। গতিকে আমি অসমবাসী ৰাইজক এই বিভিন্ন ধৰণে আমি আন আন ইছ্যুৰ লগত লাগি থকা সময়তে কেন্দ্ৰীয় চৰকাৰে যে ইটোৰ পিছত সিটো নদী বান্ধৰ অনুমোদন জনাইছে আৰু অৰুণাচল চৰকাৰে ইয়াক সন্মতি প্ৰদান কৰিছে, কাৰণ অৰুণাচল আমাৰ মূৰৰ ওপৰত, অৰুণাচল নামনি অংশ নহয়, এই আটাইবিলাক নদী বান্ধৰ নামনি অংশৰ, নামনি অংশতে নদী বান্ধৰ আটাইতকৈ বেছি প্ৰভাৱ পৰে, সেই নামনি অংশ এতিয়া অসমত। গতিকে সকলো ফালৰ পৰা অসম এতিয়া বিপদত পৰিব। সেইকাৰণে আমি এই নদী বান্ধৰ বিৰুদ্ধে সমগ্ৰ ৰাইজক, সকলো দল সংগঠন ঐক্যবদ্ধ হৈ, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষ সকলো লোকে, আমি দল মত নিৰ্বিশেষে যদি এই নদী বান্ধৰ বিৰোধিতা নকৰোঁ, যোৱাবাৰ যেনেকৈ অৰুণাচলৰ নদী বান্ধৰ পানী এৰি দিয়াৰ ফলত উজনি অসম সম্পূৰ্ণৰূপে প্লাৱিত হৈছিল, নামনি অসম ভূটানৰ কুৰিচ নদী বান্ধৰ কাৰণে যেনেকৈ প্লাৱিত হৈছে, ঠিক তেনেকৈ অতি ভয়াৱহতাৰ দিশে আমি গৈ আছোঁ। আৰু কোনো এখন চৰকাৰে কেতিয়াও অসমৰ মানুহৰ কথা ভবা নাই। এই কথাখিনি আমি নিজে এতিয়া ঐক্যবদ্ধ হৈ আমি যুঁজ দিব লাগিব, আৰু কোনো মূল্যৰ বিনিময়ত যাতে আমি পুনৰ নদী বান্ধ আমি নিৰ্মাণ কৰিবলৈ নিদিওঁ, তাৰ কাৰণে সংকল্পবদ্ধ হ'ব লাগিব। সকলো ৰাইজকে সজাগ সচেতন হ'বৰ কাৰণে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে বিনম্ৰভাৱে আহ্বান জনাইছোঁ।